প্ৰশান্ত ঘোষ ডাঙৰীয়াই ঊনৈছশ পঞ্চানব্বৈ চনৰ পৰা অসমীয়া ফেশ্বন ইণ্ডাষ্ট্ৰীৰ লগত জড়িত আৰু তেখেতে ধৰক বুকুৰ মাজত জ্বলে ইমান ধুনীয়া আমাৰ ছবিখন ধৰক খেল চোৰেন চোৰৰ পুতেক এই ছবিসমূহত তেখেতে ফেশ্বন বস্তুটো সোমোৱাইছিল যে হোৱাট ইজ ফেশ্বন ফেশ্বন কি একচুৱেলী অসমীয়া ফেশ্বন ইণ্ডাষ্ট্ৰিটো কিমান ডাঙৰ মোৰ বহুতকেইটা ষ্টুডেণ্ট হয় লাইক মিষ্টাৰ ইণ্ডিয়াত পাইছে অ'কে মিষ্টাৰ ইণ্ডিয়াত তাতে উইনাৰ হৈ ইজেণ্টো কৰিছে ইণ্ডিয়াৰ বাহিৰত ফেশ্বন আৰু মডেলিং দুইটা একেই নে বেলেগ বেলেগ ফেশ্বন ইণ্ডাষ্ট্ৰিটোক লৈ এটা ডাঙৰ স্কেম এটা বেলেগ টাইটেল দিব দি পেলাই তাতে টকা পইচা জড়িত হৈ থাকে বুলি শুনিছোঁ উইনাৰ এজনী হ'ল তাৰপিছত মই দেখিলোঁ নেক্সট ডে অৰ্গেনাইজাৰৰ লগত বেডৰুমত দেখিলোঁ আই ৱাড চ' চাৰপ্ৰাইজ এটা রুমত এটা শো পাতি রাখি দিছে ফ্যাশন শো পাতি দিছে আর একেটা কেটা আইনার তাতে আমি কব কি আই এম মিস মিস ইন্ডিয়া আই এম মিস মিস্টার ইন্ডিয়া ভিডিঅ'টো ক্লিক কৰাৰ বাবে ধন্যবাদ চাবলৈ আৰম্ভ কৰিছে বাৰ্তালাপ কোন আহিছে গমেই পাইছে এয়া হৈছে অসমৰ ফেশ্বন ইণ্ডাষ্ট্ৰীৰ লগত আজি ত্ৰিছ বছৰে জড়িত হৈ থকা এগৰাকী বিশেষ অতিথি বিশেষ ব্যক্তি সেয়া হৈছে প্ৰশান্ত ঘোষ ডাঙৰীয়া প্ৰশান্ত দাদা নমস্কাৰ নমস্কাৰ ত্ৰিছ বছৰ হৈ গ'ল নাইণ্টিন নাইণ্টি ফাইভৰ পৰা আজিলৈকে অসমীয়া ছবিৰ লগত অসমীয়া ফেশ্বন ইণ্ডাষ্ট্ৰীৰ লগত লগতে নৰ্থ ইষ্টৰ ফেশ্বন ইণ্ডাষ্ট্ৰীৰ লগত আৰু সৰ্বভাৰতীয় ফেশ্বন ইণ্ডাষ্ট্ৰীৰ লগত জড়িত এগৰাকী ব্যক্তি মোৰ ভাল লাগিছে আজি আপোনাক আমন্ত্ৰণ কৰিবলৈ বিৰাট ভাল লাগিছে মই তোমাৰ ভিডিঅ'বিলাক চাই থাকোঁ মই নাজানিছিলোঁ কি আজি মই আহি আই উল বি ওৱান অফ ইয়ৰ গেষ্ট ছ' ইটছ ৰিয়েলি আই এম হেপি উইথ ইয়ৰ ৱৰ্ক এণ্ড আই এম হেপী টু বি ওৱান অফ ইয়াৰ গেষ্ট থেংক ইউ চ' মাছ থেংক ইউ প্ৰশান্ত আৰু আজি আমি জানিবলৈ চেষ্টা কৰিম ইতিমধ্যে আপোনালোকে গমেই পাইছে যে অসমীয়া ফেশ্বন ইণ্ডাষ্ট্ৰিটো মডেলিং ইণ্ডাষ্ট্ৰীটোত কেনেধৰণে ইমান বছৰে চলি আছে আৰু অসমীয়া মডেলিং ইণ্ডাষ্ট্ৰীটো বা ফেশ্বন ইণ্ডাষ্ট্ৰীটো তেতিয়া একোৱেই হোৱা নাছিল যেতিয়া প্ৰশান্ত ঘোষ ডাঙৰীয়াহঁতে বা তেওঁৰ সংগীতবৃন্দই আৰম্ভ কৰিছিল ফেশ্বনক লৈ কিছু চৰ্চা প্ৰথম প্ৰশ্নটো প্ৰশান্ত মোৰ এনেকুৱাই হ'ব যে হোৱাট ইজ ফেশ্বন ফেশ্বন কি এক ভাল কুৱেশ্যন ষ্ট কৰাৰ কাৰণে আৰু ফেশ্বন ইজ লাইক এনেকা নহয় কি একৰ্ডিং টু ইয়াৰ পাৰ্চনেলিটি এনেকা নহয় তুমি বেলেগ কোনোবা পিন্ধিছে তো তোমাকো এইটো ভাল লাগিব ইট হেজ টু বি কি তোমাৰ পাৰ্চনেলিটিৰ লগত তোমাৰ স্কিন কালাৰৰ লগত তোমাৰ কেৰেক্টাৰৰ লগত ৱাট উইল লুক গুড অ'কে চ' ফৰ মি ফেশ্বন ইজ অল এবাউট বিং কমফৰ্টেবল আৰু মই ভাবোঁ লাইক এটা চবৰে ভাল ফেশ্বন নলেজ হোৱাটো বিৰাটেই দৰকাৰ য়েছ য়েছ চ' ফেশ্বনত অকল কাপোৰেই থাকে যেনেকে আমি ফুডৰ বিনা থাকিব নোৱাৰো আৰু কাপোৰৰ বিনা থাকিব নোৱাৰোঁ দিছ আৰ ইণ্ডাষ্ট্ৰি চ' ফেশ্বন নলেজ আৰু ফুড নলেজ ইজ ভেৰী ভেৰী ইম্পৰ্টেণ্ট অসমীয়া ফেশ্বন ইণ্ডাষ্ট্ৰিটো কিমান ডাঙৰ অসমীয়া ফেশ্বন ইণ্ডাষ্ট্ৰিটো দ্য গুড পইণ্ট আবাউট ফেশ্বন ইণ্ডাষ্ট্ৰি অফ অসম নহ'লে নৰ্থ ইষ্ট ক'ব পাৰা কি আমাৰ ইউনিক কিছুমান ফেব্ৰিক আছে ট্ৰাইবেল ফেব্ৰিকছ আছে উইচ ইজ ইউনিক এণ্ড আই আই উড চি ইণ্টাৰনেশ্যনেল ইট ইট হেজ আ ইণ্টাৰনেশ্যনেল লুক কিন্তু যিমান এইটো এচিভমেণ্ট পাব লাগিছিল সেইটোৰ মই ভাবোঁ কি মতলব এটা জেগাত ৰৈ গৈছিল জেগাতেই পোৱা নাই মিছ ইটছ লাইক অলিভ এচিভ মে বি থাৰ্টি পাৰ্চেণ্ট অফ যিমান এচিভ কৰিব লাগিছিলে বিকজিক ইউনিক ট্ৰাইবেল মটিভছ উইচ ইজ কাকো মেটচ কৰিব নোৱাৰে একজেক্টলি চ' প্ৰশান্ত ঘোষ ডাঙৰীয়াই ঊনৈছশ পঞ্চানব্বৈ চনৰ পৰা অসমীয়া ফেশ্বন ইণ্ডাষ্ট্ৰীৰ লগত জড়িত আৰু তেখেতে ধৰক বুকুৰ মাজত জ্বলে ইমান ধুনীয়া আমাৰ ছবিখন ধৰক খেল চোৰেন চোৰৰ পুতেক এই ছবিসমূহত তেখেতে ফেশ্বন বস্তুটো সোমোৱাইছিল কাপোৰ কানি কেনেকুৱা হ'ব কোনে কি পিন্ধিব নায়ক নায়িকাই কি পিন্ধিব বাকী অভিনেতা অভিনেত্ৰীসকলে কি পিন্ধিব এয়া আছিল তেখেতৰ সেই সময়ৰ কিছু খতিয়ান মই আপোনালোকক দেখুৱালোঁ নেশ্যনেল গেমছৰ সময়ত তেখেতে যেতিয়া অসমত হৈছিল নেশ্যনেল গেমছ টু থাউজেণ্ড ছেভেন ছেভেন টু থাউজেণ্ড ছেভেনত তেতিয়া তেখেতে ক্ল'জিং চেৰিমনী হওক বা অ'পেনিং চেৰিমনী হওক আৰু এইটো বেছি বেছি দিন নহয় মোক খালী পোন্ধৰ দিন বিছ দিনৰ টাইম দিছিল এণ্ড ডেট অলছ' কি তিনি হাজাৰ ডান্সাৰ্চৰ কাৰণে কাপোৰ বনোৱাৰ বনাব লাগে এইটো মানে মোৰ কাৰণে একদম ডাঙৰ ডাঙৰ চেলেঞ্জ আছিল কিন্তু মই কৰিলোঁ মানে গুৱাহাটীৰ যিমান টেইলাৰ আছিল মানে সেই সময় মোৰ কাম লৈ ব্যস্ত আছিল চ' সেইটো ইট ৱাজ ভেৰি ভেৰি চেলেঞ্জিং টাইম ফৰ মি বাট মই এচিভ কৰিছোঁ অনলি ফিফটিন টুৱেণ্টি ডেজ বিকজ এইটো কণ্ট্ৰেক্টটো পাইছিলে উইচ ক্ৰাফ্টে বম্বেৰ যোনটো উইচ ক্ৰাফ্টে কিন্তু উইচ ক্ৰাফ্ট ইজ অ বম্বে অৰ্গেনাইজেশ্যন ইহঁতে নৰ্থ ইষ্টৰ কাপোৰৰ বিষয়ে সিমান নাজানিছিলে চ' ডেট টাইম ইহঁতে মোক এপ্ৰোচ কৰিছে বাট বহুত লেট কৰি কিয় কি ইহঁতৰ যোনটো ডিজাইনাৰ আছিল অলপ কিবা কিবি খেলি মেলি কৰিলে চ' সেইটো কাৰণে লাষ্ট মমেণ্টত আই ৱাজ চুজেন এণ্ড ইট ৱাজ মানে মানুহে বিৰাট এপ্ৰিচিয়েট কৰিছে মানে মই ভাবো কি কিছুমান চেলেঞ্জিং কামত ন' ক'ব নালাগে একচেপ্ট কৰি ল'ব লাগে আৰু সেইটো এটা জীৱনত থাকি গ'ল একজেক্টলি মোৰ কাৰণে এটা এক্সপিৰিয়েঞ্চ হ'ল এচিভমেণ্ট হ'ল আৰু এতিয়া কোনো এনেকা ভয় নালাগে কি কিবা এটা আহিলে কি ভয় কি কেনেকা কৰিম সেই কুৱেশ্যনটোৱে নাহে মোৰ ওপৰত সাহস বাঢ়িলে মই অকণমান পাষ্টলৈ গুচি যাওঁ তাৰপিছত আহিম আমি ইণ্ডাষ্ট্ৰীৰ কথালে আপোনাৰ কাপোৰ বাহিৰৰ আমাৰ বেলেগ বেলেগ দেশৰ মানুহেও পিন্ধিছে চেলিব্ৰিটিয়ে পিন্ধিছে তাৰ লগতে আৰু এটা কথা আছে যে আমাৰ এটা স্কেম চলি আছে আজিকালি ফেশ্বন বুলি ক'লে বহুত কম্পিটিশ্যন আৰম্ভ হৈ গ'ল বহুত ফেশ্বন শ্ব' আৰম্ভ হৈ গ'ল কিন্তু আমি মিষ্টাৰ ইণ্ডিয়া বা মিছ ইণ্ডিয়ালৈ আমি কেনেধৰণে আগবাঢ়িব লাগে এই বিষয়েও প্ৰশান্ত ঘোষ ডাঙৰীয়াই ক'ব প্ৰশান্ত ঘোষ ডাঙৰীয়া আছে মই কৈছোৱেই প্ৰশান্ত অকণমান আমি অতীতলৈ যাওঁ পাষ্টলৈ যাওঁ আৰু আমি কথা পাতিব বিচাৰিম বুকুৰ মাজত জ্বলে চোৰেন চোৰৰ পুতেক আৰু খেলৰ বিষয়ে ছবি ইণ্ডাষ্ট্ৰিত তেতিয়াৰ দিনত ফেশ্বন কেনেকৈ আহিছিলে আৰু বুকুৰ মাজত জ্বলে কি আছিল নতুন ফেশ্বন কি আছিলে বুকুৰ মাজত জ্বলে যেতিয়া মই ফাইনেলি মোক চিলেক্ট কৰা হ'ল বাই ৰাজা বিষয়া মোর বিটে ভাল লাগিলে কেউ কি মোর কারণে একটা অপরচুনিটি আসিল কি নতুন স্টাইল, নতুন ফ্যাশন ফ্যাশন ইন্ডাস্ট্রি এটা আৰু চিনেমাটোত দেফাৰেণ্ট কেৰেক্টাৰ বৰখা ৱাজ ৱাজিক বেলেগ বেলেগ চাৰি পাঁচটা কেৰেক্টাৰ আছিল চ' এভৰি কেৰেক্টাৰ হেজ আ বেলেগ বেলেগ ষ্টাইল কৰা বেলেগ বেলেগ কাপোৰ পিন্ধাৰ এটা সেইটো আছিল চ' যেতিয়া মই পালোঁ আৰু যেতিয়া দেখিলোঁ স্ক্ৰিপ্টটো মোক শুনালে চ' আই ফেল ভেৰি গুড আৰু মই মেক্সিমাম আই লাইক বৰখাক ড্ৰেছ পিন্ধা মানে ষ্টাইলিং হোৱা বিকজ শ্বি ৱাজ ভেৰী গুড এজ আ আৰু একচেপ্ট কৰিছিলে শ্বি নেভাৰ ছেট ন' এইটো নিপিন্ধো এইটো নিপিন্ধো শ্বি হেপিলি ৱ'ৰ এভৰিথিং আৰু আৰু হাই ফেশ্বন যোনটো হাই ফেশ্বন কিন্তু এক্সপজিং নহয় দেই ফেশ্বন নট এক্সপজিং

যিমান দিনলৈকে চলাই থাকিব পৰা যায় ললো মই সেইটোয়ে চাই ভাবি ভিতৰত <laughs> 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 ঘোষ ডাঙৰীয়াইছিলে ইমান বৰা আছিলে ইমান ফ্ৰীডম ফেশ্বনৰ তাতে নাছিলে বাট ষ্টিল দেন আমি এইটোতো ভাল কৰি আমি চলাইছিলো খেলত য়েছ খেলটো আমাৰ বেছি বছৰ হোৱা নাই খেলটো কৰা ত' খেলৰ অলছ মজ ৰাজা বিষয় দাৰ মু আছিল চ' এইটো ভাল চিনেমা হৈছিল তাৰ লগত খেলত মোৰ লগত আদিত্য মদিত্য মেছ খেলত এয়া আছিল আমাৰ অসমীয়া ছবি জগতৰ কাহিনী প্ৰশান্ত ঘোষ ডাঙৰীয়াই তাত এইখিনি কাম কৰিছিলে তাৰপিছত আহিলোঁ অকণমান নৰ্থ ইষ্ট আৰু অসমৰ বাহিৰৰ কাহিনীলৈ মই শ্ৰীলংকাত কৰিলো শ্ৰীলংকাৰ টুৰিজমৰ মই নেপালত কৰিলো তাৰপিছত মালয়েছিয়াত ফিলিপিনত কৰিলো ভূটানতো বহুত বাৰ গৈছো আৰু মেক্সিমাম মই নাজানিছিলো কি মই শ্ৰীলংকা কেতিয়াবা যাম মই মোৰ ফেশ্বন কাম লৈ কিন্তু শ্ৰীলংকাত মই অলৰেডি ফ'ৰ টাইমছ মোক মাতা হৈছে এইবাৰ আকৌ মাতি আছে এইবছৰ

কৰোনাৰ টাইমত এইটো বহুত বছৰ নহল ল কৰোনাৰ কাৰণে কিন্তু এতিয়া শ্ৰী শ্ৰীলংকা কাম বেক কৰি আছো এই বছৰ এইটো প্লেনিং হৈ আছে মানে আমাৰ সাজ কিছু আদান প্ৰদান তাত হয় কালচাৰ কালচাৰ এক্সচেঞ্জ ফেচন এক্সচেঞ্জ খোৱা লোৱা এক্সচেঞ্জ উইথ ইন দা টু কান্ট্ৰিজ একযুক্তি আহ এইবাৰ আহিছো অকনমান তাতকৈ ওপৰত কথা পাতিবৰ কাৰণে ওপৰত মানে কি প্ৰশান্ত ঘোষ ডাঙৰীয়াৰ বহু ষ্টুডেণ্ট কম্পিটিশ্যনত পাৰ্টিচিপেট কৰিছে সেয়া মিছ মিষ্টাৰ ইণ্ডিয়া বা মিছ ইণ্ডিয়াত গতিকে ইয়াৰ পৰাই তেওঁলোক গৈছে নৰ্থ ইষ্টৰ পৰাই তেওঁলোক গৈছে কম্পিটিশ্যনত যোগদান কৰিছে গতিকে আজি তেখেত আহিছে যিহেতু মই জানি লওঁ যে আমাৰ ল'ৰা ছোৱালীয়ে কেনেকৈনো এই বিশ্বৰ আটাইতকৈ ডাঙৰ ফেশ্বন ইণ্ডাষ্ট্ৰিত কেনেকৈ ভৰি থ'ব পাৰে কেনেকে পাৰে পাৰে আমাৰ ইয়াৰ পৰাও সূৰ্য্য ৰাই ওলাব পাৰে ওলাব পাৰে মোৰ বহুত কেইটা ষ্টুডেণ্ট লাইক মিষ্টাৰ ইণ্ডিয়াত পাইছে দি মিষ্টাৰ ইণ্ডিয়াত তাতে উইনাৰ হৈ ইহঁতে ৰিপ্ৰেজেণ্টটো কৰিছে ইণ্ডিয়াৰ বাহিৰত অকে তাৰ পিছত মিষ্ট ইণ্ডিয়াটো বহুত কেইটা ষ্টুডেণ্ট দি ইন দা ফাইনেলিষ্ট আহ মই ভাবো চবেই হ'ব নোৱাৰে ইট ইজ আ ফেক্ট অ'কে কিন্তু মডেলিঙৰ ক্ৰাইটেৰিয়া কিছুমান থাকে ইউ হেভ টু বি টল ইউ হেভ টু বি ভেৰি ফিট ইউ হেভ টু বি তোমাৰ স্কিন মেইনটেইন কৰা বডি মেইনটেইন কৰা ইউ হেভ টু বি ভেৰী ভেৰি ডেডিকেটেড এইটো এটা যেনেকা তোমার তুমি যেনেকা তুমি তুমি নিদিলে নহবা যে করিয়ে আমার যেতিয়া মানুষ এটা ভাবে কি মিস্টার ইন্ডিয়া যাব নাহলে মিস ইন্ডিয়া যাব ইউ শুড টেক আ প্রিপারেশন ফর এটলিস্ট টু থ্রি ইয়ার্স হেনা নয় কি তুমি এদিন রাত উঠি ভাবিছা কি কি মই যাও মিস ইন্ডিয়া মই এইটুকু করিম দ্য প্রিপারেশন ইজ ভেরি ভেরি ইম্পর্টেন্ট মই ভাব আমার নর্থ ইস্টর অলরেডি প্রিয়দর্শনী ইজ ওয়ান অফ দ্য উইনার সো সেনেকা এভৰিয়েৰ আমাৰ ছোৱালীবিলাক কিন্তু মিছ ডিভা মিছ ইণ্ডিয়াৰ পৰাই পাতে তাৰ পৰা টপ টেনত যায় টপ টেনত যোৱাৰ পিছত ইহঁতে দুই তিনিটা টাইটলো উইন কৰে কিন্তু উইনাৰ হ'ব নোৱাৰে তাৰ বহুত কাৰণ আছে যোনটো মই আজি তোমাক লগত শ্বেয়াৰ কৰিম তাৰ কিছুমান কাৰণ হৈছে কি আমাৰ নৰ্থ ইষ্টৰ ল'ৰাবিলাকৰ এক্সপজাৰটো কম আমার যেনেকা দিল্লি বম্বে ল ছলাক বহুত কথা পাতিব পারে ইহতে ডর লগত শো করে ইহতর এক্সপোজার টু ইজ ভেরি হাই আমার নর্থ ইস্টর ইট ইজ আ স্মল প্লেস ফ্রম আ স্মল প্লেস ইহে যেটা মিস্টার ইন্ডিয়া নহলে মিস ইন্ডিয়াত এন্ট্রি করে ন ইতি ভাবে কি সিমানে মোর কারণে এচিভমেন্ট এটা তারপর ইহাতে যাব নিবিচারে বাট আই ফিল দ্যাট ইজ রং আর ইউ শুড ট্রাই মোর এন্ড মোর টু বিকাম লাইক প্রিয়দর্শনী আমার কারণে ইমান প্রাউড এটা এই আনিলে আর নট অনলি প্রিয়দর্শনী বিহাব দেবজিৎ ভট্টাচার্যী দেবজিৎ হিও বহুত ভাল সিনেমা তিনমা করে আছে ইয়াতে আছে জুলফি আছে তারপর সুকল্পা আছে এই ই ভাল কাম করে আছে নিজর নিজের জায়গা তো আমার টু কম কারণে আমার ফাইটিং স্পিরিট যোনটো লাগে মিস ইন্ডিয়াত যায় কি আমি বেলেগ দিল্লি বম্বে ছী এটা একটা চ্যালেঞ্জিং এই দিব কমর কারণে সেই এক্সপোজার কমর কারণে আমার লড়ি ছোৱালীকেইটা তাতে যায় আটকে যায় আটকি যায় সো আই ফিল লাহে লাহে এইটো চেঞ্জ হব এনেকা নহয় কি চেঞ্জ নহয় কিন্তু আমাৰ এক্সপোজাৰ যিমান ইয়াতে আমাৰ নৰ্থ ইষ্টত যিমান ইয়াতে কাম কৰিব তেতিয়া চেঞ্জ হব ফেশ্বন আৰু মডেলিং দুটা একেই নে বেলেগ বেলেগ দুটা মডেলিং দুটা একেই ক'ব পাৰা দুটা মানে এটা কইনৰ দুইটা চাইড ক'ব পাৰা এটা মুদ্ৰাৰ পিঠি পিঠি য়েছ চ' মডেলিং ইজ অল

কিমান আপুনি কি পিন্ধিছিলে মই মেরি সিম্পল পার্সন মই যেটা ফ্যাশন শো হয় মোট নিজের মানে ড্রেস আপ পড়ি ভালপাও আদার ওয়াইজ মানুষবিল ইমান সিম্পলি ড্রেস করেই বাট ফ্যাশন শোব আই চেঞ্জ আই লাইক টু ওয়ের কুর্তা পাইজামা অ্যাকর্ডিং টু দ্য শো যদি মানে দেখি ইন্ডিয়ান শো হয় তো আই ওয়ের কুর্তা পাইজামা যদি মানে দেখো কি মিক্স শো হয় তো মাই কোর্ট পেন্ট পেন ইস লাইক দ্যাট

এটা কি ক'ম আৰু মানে আনকমফৰ্টেবলি হৈ তুমি এইটো কোনোবাক ফল' কৰি এইটো পিন্ধি আছা ইটুড নট বিক দে মই আকৌ মাজতে আপোনালোকক কৈ থৈছোঁ প্ৰশান্ত ঘোষ ডাঙৰীয়া আছে মোৰ সৈতে আৰু তেখেতৰ এটা ডাঙৰ নাম অসমৰ ফেশ্বন ইণ্ডাষ্ট্ৰিত গতিকে মই কথা পাতি গৈ আছোঁ আপোনালোকে জানিবলৈ চেষ্টা কৰি থাকক এই ইণ্ডাষ্ট্ৰীটো কেনেকৈ চলি আছে আৰু অনাগত ভৱিষ্যতলৈ কেনেকৈ চলি গৈ থাকিব দাদা আৰু এটা কথা আছে এটা ডাঙৰ স্কেম চলি থাকে আপুনি মই কথা পাতিছিলোঁ য়েছ আৰু বহুতে এইটো চৰ্চাত থাকে যে ফেশ্বন ইণ্ডাষ্ট্ৰিটোক লৈ এটা ডাঙৰ স্কেম

গুৱাহাটীতাইজাৰ হোৱা মানে এক কাপ কফি যায় কিনা ষ্টাৰ বাক্সত তুমি যেনেকে ভাবিবা কি মই এক কাপ কাপ চলাই এক কাপ কফি খাই আও ষ্টাৰ বাক্সৰ পৰা আৰু অৰ্গেনাইজাৰ হ'ব কাৰণে চেম ইটছ লাইক এটা একো কৰা নাই মোৰ এটা বিউটি পেজেণ্ট অৰ্গেনাইজ কৰি দিওঁ এটা ফেশ্বন শ্ব' অৰ্গেনাইজ কৰি দিওঁ মানে এনেকুৱা হৈ গ'ল যোনবোৰ মানুহ মই আচৰিত হৈছোঁ আমাৰ ইমান থাৰ্টি ইয়াৰ্ছ মোৰ হ'ব এইটো লাইনত এণ্ড ট্ৰাষ্ট মি উই আৰ ভেৰি ভেৰি ডেডিকেটেড আমাৰ মোৰ লগত দীপংকৰ আছে মেঘনাৰায় মেধি আছে চ' বহুত কেইটা চিঙিয়া উই আৰ ভেৰী ডেডিকেটেড টু আৱাৰ লাইন এণ্ড উই ৰিয়েলি ওৱান দিছ ইণ্ডাষ্ট্ৰি টু ভাল হ'ব কাৰণে কিন্তু আমার কি হয়েছে তুমি দেখি বা যে নতুন না ইহতার কনফিডেন্স লেভেল ইজ ভেরি হাই আমি চুপচাপ থাকুক আমি এতিয়াও আমার কারণে মানে এভ্রিথিং ইজ আ নিউ নিউ চ্যালেঞ্জ বাট ইহতর কারণ কোনো চ্যালেঞ্জ নাই ইহত মানে এটা কন্টেস্ট মিস দিবা মিস ইউনিভার্স মিস কিবা নাম এটা দিব টু স্পন্সর হয়ে যায় টাইটেল দি ইহঁতে এটা কনটেষ্ট পাতি লয় জি টি আৰু কণ্টেষ্ট অকে আমি ল'ৰা ছোৱালীবিলাক কেনেকে ফচাই তোমাক মই কৈ আছো তাতে লিখিব ধুনীয়া এটা পোষ্টাৰ বনাব অকে তাতে লিখিব ইউ উইল গেট কেলেণ্ডাৰ শ্বুট ইউ উইল গেট মিউজিক এলবাম ইউ উইল গেট কেছ মানি ইউ উইল গেট দিছ ডেট ই ওকে এনেকাও লিখিব কি ইউ উইল গেট নেশন লেভেল শো শো ওকে মই এনেকাও পাইছো অসমত এনেকা প্রিন্স নুলা যত তুমি কোনোবা কোনবি বলিউড সেলিব্রিটি মাতিব তার কব কি যোনে ইয়াতে উইনাৰ হব নেশ্যনেল শো পাব পিছত দেখিবা কি গোয়াত কোনোবা এটা এটা ধৰিব পাৰা এটা ৰুমত এটা শ্ব' পাতি ৰাখি দিছে ফেশ্বন শ্ব' পাতি দিছে আৰু এইকেইটা আকৌ উইনাৰ তাতে হৈ অসমত আমি কব কি আই এম মিছ মিছ ইণ্ডিয়া আই এম মিছ মিষ্টাৰ ইণ্ডিয়া কি ক'ম আৰু মিছেছ ইণ্ডিয়া গলি গলি এইটো ডাঙৰ চব স্কেম নহয় কিছুমান তো ভাল আছে কিছুমান দেৰ আৰ প্ৰমিনেন্ট লাইক যোনটো মিছ ইণ্ডিয়া টাইমছ অফ ইণ্ডিয়া পাতে ইহঁতে ছিক্সটি ছেভেণ্টি ইয়াৰ্ছৰ পৰা মিছ ইণ্ডিয়া পাতি আছে অ'কে গ্লেড ৰেক্সে পাতে পিছত আৰু ভাল ভাল অৰ্গেনাইজেশ্যন আছে লাইক ৰুবৰুৱাই পাতে ভাল ভাল কিছুমান পুৰণা অৰ্গেনাইজেশ্যন আছে যোনে ভাল কাম কৰি আহিছে কিন্তু আজিকালি কি হৈছে এইটো এটা এনেকা গল কি জল্ডি বনানা হে ইহঁতে কি কৰে মই অসমৰেই কথা কওঁ অলৰেডি ইহঁতে কিন্তু এটা উইনাৰ চিলেক্ট কৰি ৰাখি দিয়ে অকে উইনাৰৰ পৰা এটা এমাউণ্ট লৈ ৰাখি দিয়ে কি এইটোৰ পৰা মই আগতেই मैं एने प्रिन्स रनरला क्या कभी जो आनाराते मूल उनरार जो उनर ये मो कैसे सर मैंने थार्टी फाइव थाउजेंड फोर्टी थाउजेंड दिया है ये टाइटल के लिए जिस मैं यक धरलो कि तुम तुम कैसे विनर बन गया वहाँ पे

তোমাক পইচা দিয়া এটা বনাইছো আৰু এটা জি আৰু তোমাক কি কম মই মানে এতিয়া মোৰ থাৰ্টি ইয়াৰ হ'ব এতিয়াও কোনোবা শ্ব' শ্ব' পাতিব গ'লে নহয় মই একদম দিনে ৰাতি হোমৱৰ্ক কৰোঁ বিকাম ৰিয়েলি নাৰ্ভাছ কি ভাল হ'ব লাগে মানুহ এণ্টাৰটেইন হ'ব লাগে বস্তুটো ভাল হ'ব লাগে মোৰ এই লাষ্ট ইয়াৰ এজন মোৰ এটা ষ্টুডেণ্ট আহিছিলে শিৱসাগৰৰ পৰা স্যার মোক চান্স দিও মো চান্স দিয়ক মই কিন্তু তোমার তো কোনো ফিজিক নাই ভাল তুমি ভাল করে জিম সিম করে আহা ভাল করে এই করা মই করিম স্যার মানে এটা দুটা শো আপনার করি মানে বহুত কষ্ট করিম ওকে সো মই কিনা এটা তাক দিল চান্স ওকে তুমি বিশ্বাস নকৰিবা এতিয়া আমি মোৰ এটা শ্ব' হয় নৰ্থাৰনেশ্যনেল উইক বুলি আছে চ' ইহঁতৰ মানে এক বছৰ দুই বছৰ মানে কি ক'ম আৰু মোৰ যোনটো থাৰ্টি ইয়াৰ্ছ ইহঁতৰ মানে দুই বছৰো হোৱা নাই এইটো ইণ্ডাষ্ট্ৰিত

মই কৈছোঁ তহঁতে যে এনেকুৱা চান্দা উঠাই শ্ব' কৰিবি তাৰপিছত শ্ব'টোৰ কিবা ভেল্যু থাকিবনে আৰু ল'ৰা ছোৱালীবিলাকৰ কিবা ভেল্যু থাকিবনে ছ

মানে কৰি দিও আৰু যেনেকৈ মই কলো ষ্টাৰবাক্সৰ পৰা কফি খাব যাওঁ আৰু তেনেকৈ এটা হৈ গ'ল সেইটো হ'লে ডাঙৰ কথা হ'ব আমাৰ নতুন প্ৰজন্মটো কি হয় জানা মানে ইহঁতে যেতিয়া পাতি পাতি এইটো ইহঁতৰ আমাৰ এটা ফেশ্বন ইণ্ডাষ্ট্ৰীত যোনটো গ্ল'ৰি আছে সেইটো নাইকিয়া হৈ গ'ল নাইকিয়া হৈ যায় মানুহ ভাবে কি অ' চবেই চাগে এনেকা ফেশ্বন শ্ব'ই কৰে এটা যে ফেশ্বন ইণ্ডাষ্ট্ৰী এটা প্ৰাইজ এটা গ্লেমাৰ হয় গ্লেমাৰ হয় এটা গ্ল'ৰি হয় আজিকালি চাবা বিউটি পেজেন্ট কৰিলে ভয় লাগি যায় কি কি এইটো হ'ব তেনেকা ধৰণৰ এতিয়া দেখিছো লাহে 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 মানুহ ফেশ্বন উইক এই পাতাৰ মানে হিমটো কৰিছে যোনটো মই ভাবো কি আশ্চৰিত মানে ফেশ্বন উইক মানে সেইটোৱে ক'লো প্ৰশান্ত কোনো নলেজ নাই কিন্তু কৰি আছো আৰু তুমি চাব গলে পেৰেণ্টছ পেলে পেৰেণ্টছ বিলাকৰ বহুত দুখ আছে বাই জানি লব লাগে তেওঁলোকে লোকে পেৰেণ্টছ বিলাকৰ গুটে তুমি যায় আছা এটা শো তুমি বেকগ্ৰাউণ্ড চেক কৰা এটো অৰগানাইজাৰৰ বেকগ্ৰাউণ্ড কি এই কিমান শো আগতে পাতিছে তাৰ অৰগানাইজেচন টু ৰেজিষ্টাৰ আছে কি নহয় টাইটেল টু কি হয় টাইটেল টু কি হয় ই আগতে ই যে ফেশ্বন উইক পতা হৈছে নহলে বিউটি পেজেন্ট কৰা হৈছে ই ই নিজকে কি ই নিজে ষ্ট্ৰাগল কৰি আছে লাইফত সি তোমাৰ লাইফ কি বনাব প্ৰশান্ত এনেকুৱা এনেকুৱা নকৰে আপোনালোকে যে আপোনালোকৰ যিসকল আপুনি হওক

ভইচটো মানে কোনো মাতটো নিদিয়ে চবেই চুপচাপ ভাল হৈ থাকিব বিচাৰে মই নাজানো মই সদায় কওঁ মোৰ ফ্ৰেণ্ডবিলাকক হ চবেই নিজৰ জেগাত ৰাস্তাত ভাল হৈ থাকিব বিচাৰে কিন্তু বেক বাইডিং চবেই কৰে ইণ্ডাষ্ট্ৰিটোৱে নাথাকিব নে নাথাকিব আমাৰ যেতিয়া মই সদায় সিহঁতক কওঁ কি চা এইটো বেয়া হৈছে বস্তুটো ইণ্ডাষ্ট্ৰিটো নাইকিয়া হৈ যাব ইণ্ডাষ্ট্ৰিটো

কিন্তু গাইডেঞ্চ দিয়া মানুহ বহুত কম আৰু আমাৰ ল'ৰা ছোৱালীৰ দুখ এইটো কি ইহঁতে নহয় এই যে যি টি মানুহৰ পৰা এটা গাইডেঞ্চ লয় ইহঁতে মানে সেইটো খরচা এটা নকৰে কি এটু করিব গানে মোৰ ট্রেনিং লব লাগিব গাইডেন্স ভাল এটা ব্যাকগ্ৰাউণ্ড যাৰ আছে হেটু মানৰ তাতে যায় প্ৰপাৰ গাইডেন্স লব লাগিব ইয়াতে ডাইৰেক্ট গুছি যায় সো ডাইৰেক্ট গৈ এটা জাগাত যায় ইয়াতে আটকি যায় যন্তু অলৰেডি মই অলপ আগত কলো কি বিকজ অফ ল্যাক অফ এক্সপোজার ল্যাক অফ ট্রেনিং সো দ্যাট ইজ দা ৰিজন আমাৰ লৰাসলী কিন্তু মই আশা কৰিছো কি আই এম শัวৰ দেল বি আমাৰ নৰ্থ ইষ্ট অপৰা আৰু এটা ডাঙৰ প্ৰশ্ন ফেশ্বন বুলি কোৱাৰ লগে লগে বা মডেলিং ইণ্ডাষ্ট্ৰিটো বুলি কোৱাৰ লগে লগে এটা একাংশ মানুহে অলপ বেলেগ চকুৰে চায়কুৱা হয় তাত অকণমান বেলেগ ধৰণৰ এপ্ৰ'চ থাকে নেকি

আপোনালকে আনিব লাগিছিলে এইজনী সওয়ালি নাহিলে হম হম ককি মই মই জাজত বইছিলু তার পিছত এই যে অর্গানাইজার একদম পাগল হইগল কি যদি সলি কিও নাহিলে মই কইছি এইজনী সওয়ালি ভাল নাছিল এ কারণে নাহিলে নহয় আনিব লাগিব আনিব লাগিব এ প্রভু তার পিছত মই গম পালু যেতিয়া কি ইমান কিও তেখেতে ইমান পাগল কিও হইগল ওকে আ তেখেতে শো পাতে দেখ কি নামজ জানে অসমীয়া ট্ৰেডিশ্যনেল শ্ব' এটা পাতে দেই অসমত অসমত তেখেতৰ মানে বেলেগ বেলেগ তেখেতে যেনেকে আই টি এ মাজখোৱা ললে মেডিকেল কলেজৰ হলটো ললে চব পিছত শ্ব'ৰ পিছত তেখেতে হলবিলাকৰ পে'মেণ্ট আজিৰ লগতে দিয়া নাই

ভেৰিগম এটা এটা কপি কৰা তাৰপিছত এক্সপ্লয়টেশ্যন সেইটো আহিছে আমাৰ ইণ্ডাষ্ট্ৰিত এক্সপ্লয়টেশ্যন বাট মই এইটো নকওঁ কি বেলেগ ইণ্ডাষ্ট্ৰিত নাই ফিল্ম ইণ্ডাষ্ট্ৰীটো আছে অ'কে বাট কোনোবা ভইচ কৰি যে এইটো ষ্টপ কৰিব তেনেকুৱা মানুহ মই দেখা নাই অ'কে চ' আই ফিল আজি মই তোমাৰ কুৱেশ্যনৰ পৰা মই পূৰা নিজৰ মনৰ যিমান কৈ দিছোঁ কিয় কি মই মই তেনেকেই মানুহ হয় মই কেতিয়াও পিছফালে ক'ব নাযাওঁ মই ফ্ৰণ্টত কওঁ একচুৱেলি চ' আই আমি এইবিলাক কাৰণ অসমৰ ফিল্ম ইণ্ডাষ্ট্ৰী ফেশ্বন ইণ্ডাষ্ট্ৰি আৰু মডেলিং ইণ্ডাষ্ট্ৰী এইটো এটা বহুত ডাঙৰ ইণ্ডাষ্ট্ৰী আৰু এইটো গ্লেমাৰ থকা এটা ইণ্ডাষ্ট্ৰি গতিকে এইটোৱেই যদি আৰু এই ইণ্ডাষ্ট্ৰিটোৱে আমাক অসমখনক নৰ্থ ইষ্টখনক বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰে দেখুৱাই আমি এনেকুৱা আমাৰ ফেশ্বন এনেকুৱা আমাৰ ড্ৰেছ এনেকুৱা আমাৰ সাজপাৰ এনেকুৱা এইটোৱে যদি গণ্ডগোলীয়া হৈ যায় তেতিয়াহ'লে বাকীবিলাক কেনেকৈ আৰু এটা প্ৰশ্ন আছিলে মই লিখি থৈছিলো আপুনি আহিব বুলি আৰু এটা প্ৰশ্ন আছে মোৰ ধৰক মেকআপ লাইনটোত আমি দেখিছোঁ মেকআপ ইণ্ডাষ্ট্ৰি হওক ফেশ্বন ইণ্ডাষ্ট্ৰিত হওক আমি মই কি শব্দ ব্যৱহাৰ কৰিম ট্ৰাঞ্চজেণ্ডাৰ হওক তাতে আৰু ভাগ ভাগ আছে তেওঁলোকৰ তেওঁলোক বেছিকৈ ইয়াত জড়িত হৈ আছে ট্ৰাঞ্চজেণ্ডাৰ They are very good mm -hmm. in their Bohut, line. Bohut, Bohut. Transgender, uh, I, I mm -hmm. respect. Mm -hmm. They are also one. Yes. Uh, but I feel they are very extra talented. Mm -hmm. They are very extra dedicated. Mm -hmm. And they are very good especially in the makeup field. Makeup field. Right. Makeup field. Mm -hmm. our, uh, transgender, say, mm -hmm. they are doing very good. Mm -hmm. And I appreciate it. নট অনলি ইয়াতে অসমত নহয় তুমি দিল্লী বম্বে দিল্লী বম্বে কেৰেলাৰ লগতে আমাৰ অসমৰ নৰ্থ ইষ্টৰ মেকআপ আৰ্টিষ্ট তাতে ৰুল কৰি আছে আমাৰ অসমত যিসকল কিন্ন আছে মই কিন্ন বুলিয়ে কৈছোঁ যিসকল যিসকলে বিভিন্ন সময়ত ৰাস্তাই ঘাটে ৰেল ষ্টেশ্যনত প্লেটফৰ্মত এনেকে তেওঁলোক এনিটাইম ধৰক মানুহৰ পৰা পইচা বিচাৰিছে হাত চাপৰি বজাই পেলাই ইটছ গুড সেইটো তেওঁলোকৰ এটা ট্ৰেডিশ্যন হয় বা তেওঁলোকে সেইটো কৰি আছে যদি এনেকুৱা এটা কৰিব পৰা নাযায় নেকি তেওঁলোকক এই স্কিলটো ডেভেলপ কৰাই ডেফিনেটলি মইতো এইটো কওঁ কি ইহঁতে ইমান নিজকে ল' ক্লাছ কৰি কিয় ৰাখিছে ইহঁতক কোনটো মানুহবিলাক ইহঁতক কিয় এনেকুৱা যাব বিধাৰিছে এনেকুৱা কিয় ইহঁতে যদি এই কিনাৰবিলাকত যদি আহে এইটো ইণ্ডাষ্ট্ৰি যদি ইহঁতে ষ্টাডি কৰে ভাল কৰি চ' আই ফিলেণ্টেড হয় তেওঁলোকক ইট ইজ অল আবাউট কি সিহঁতক এডুকেট কৰা আৰু এইটো লাইনত অনা এইটো বহুত চিন্তনীয় কথা আৰু এইটো পাতিব পাৰি এইবিলাক কথা খোলাকে আলোচনা হ'লে কাৰোবাৰ ওচৰততো গৈ পাবগে নট অনলি দিছ আজিকালিতো কি ক'ব গ'লে ট্ৰান্সজেণ্ডাৰ যোনে যোনে ভাল স্মাৰ্ট আছে সিহঁতেতো ভাল ভাল মেজিষ্ট্ৰেট হাইকোৰ্টৰ উকিল পুলিচ অফিচাৰ ক'ত ক'ত যোৱা নাই ইট ইজ অল এবাউট কিমাৰ আপব্ৰিংগিংটো কেনেকুৱা তোমাৰ বেকগ্ৰাউণ্ডটো কেনেকুৱা ইট ইজ লাইক দেট আৰু দুটা প্ৰশ্ন আছে বেছি দীঘল ফেশ্বন ইণ্ডাষ্ট্ৰি আৰু বিজনেছ বহুত ডাঙৰ ইণ্ডাষ্ট্ৰি আৰু যেতিয়া ইণ্ডাষ্ট্ৰি ডাঙৰ হ'ব তাত হ'ব ফেশ্বন পঢ়ি বা ফেশ্বন ইণ্ডাষ্ট্ৰিত বহুত বছৰ শিকি বুজি কি কি লাইনত তেওঁলোক আগবাঢ়িব পাৰে লাইক আপুনি সেইখিনি পথ প্ৰদৰ্শক হিচাপে যদি কয় প্ৰজন্মক মই ভাবো ইহঁতে যদি ইহঁতকেই মই ক'লোঁ তোমাৰ লগতে আহা এইটো লাইনত ছিনিয়ৰৰ পৰা অলপ নলেজ লোৱা এনেকুৱা নহয় কি এদিন দুদিন কাম কৰিছা তাৰপিছত তোমাৰ নিজেই শ্ব' কৰা হৈ গ'লা আৰু অৰ্গেনাইজাৰে হ'ব লাগিব এইটো কথা নাই এই পিছফালৰ পৰা পেৰেণ্টছৰ পৰা চিটিং কৰি ইহঁতৰ পৰা পইচা লোৱা তাৰপিছতে এটা উইনাৰ বনোৱা কিমান দিন কৰি থাকিব অ'কে মই ভাবোঁ ইহতে যোনবোৰ এইবোৰ জিতে শো করা কৰা হৈছে এটু এইটো লাইনত যদি ইমান আহিব বিচাৰিছে

তেতিয়া ইহঁতৰ লাইফৰ ফাউণ্ডেশ্যনটো যোনটো যেনেকা আমি ঘৰৰ এটা ফাউণ্ডেশ্যন বনাওঁ তেতিয়াই ঘৰটো ভাল কৰি ডাঙৰ কৰোঁ ফাউণ্ডেশ্যনটো কমজোৰ থাকিলে কি হয় ঘৰটো ভাঙি যাব পাৰে চ' মই ভাবো ইহঁতে নিজৰ লাইফৰ ফাউণ্ডেশ্যনটো ভাল কৰি ষ্ট্ৰং কৰি এইটো লাইনত অহা উচিত উচিত এনেই অলপ শিকি অলপ কপি কৰি অলপ সেই বিনাই বনাই বেছিদিন নেথিকিব বিকজ আই ফিল ইটছ ভেৰী ভেৰি ৰং আৰু ইট ইজ ইট ইজ লাইক ইউ ন' এক্সপ্লটিং দ্য ইণ্ডাষ্ট্ৰী লাহে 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 ইহঁতে নাথাকিব আৰু তেওঁলোকে ডাঙৰ ডাঙৰ বুটিক খুলিব পাৰে ন বুটিকটো আছেই বুটিকটো আছেই তাৰপিছত ডেৰাৰ এচিষ্টেণ্ট ডিজাইনাৰ যাব পাৰে বাহিৰত যাই ভাল এক্সপজাৰ পাব লাগে যোন এইটো ইণ্ডাষ্ট্ৰিত মানে আহিব বিচাৰিছে আই ফিল এটা চিনিয়ৰ লগত কাম কৰিব লাগে বাহিৰত যায় চাই আহিব লাগে কি আমাৰ ফেশ্বন ইণ্ডাষ্ট্ৰিটো কিমান আগবাঢ়িছে বাহিৰত দেন অনলি এইটো গ্ৰোথ

আৰু এটা বস্তু এইকেইদিন দেখি আছোঁ মই আপোনাক সুধিব মন গৈ আছে বলিউডৰ শ্ব' কল চেলিব্ৰিটিজ ধৰক উৰ্ফি নে কি আছিলে উৰ্ফি জাবে কালিতো দেখিলোঁ তাই মংগল গ্ৰহলৈ যাবলৈ কিবা কিবি লগাই লৈছো তো এই সেইটো এটা প্ৰচান্ততা যে ফেশ্বনৰ নামত যে কম কাপোৰ পিন্ধা ফেশ্বনৰ নামত আমি ভিতৰৰ অংগ প্ৰদৰ্শন কৰা বিশেষকে দেখি আছো য'ত য'ত দেখিব লাগে আৰু এতিয়া এনেকুৱা এটা হৈছে প্ৰশান্ত দা যে আগতে আমি বেডৰুমত কাপোৰ সলাইছিলো এতিয়া কেমেৰাৰ সন্মুখত মানে ইনষ্টাগ্ৰামতহে কাপোৰ সলায় সেইটো ফেশ্বন নে ফেশ্বনত একচুৱেলি সেইটো নহয় যে এতিয়া উৰ্ফিৰ নিচিনা যিবিলাক মডেল আছে উৰ্ফিৰ তাই অবভিয়াছলি নেম এইন ফেমর কারণে কৰি আছে আর তুমি চাবা সেই ফেশ্বন ফ্যাশন এটা ফ্যাশন শো কিছুমান যদি এফ সাবা চাবা তুমি কবা কি সাব ফিল্টার ল মাথা ফিল্টার পানি আছে কিছুমান কিছু আর তুমি তুমি ভাইবা রে এইটো কেনেকা পিন্ধিম আমি ওকে এইটো মাস অফ বিৰাট ইম্পৰ্টেণ্ট ইম্পর্টেন্ট মানুহ সবে জানিব লাগে তোমার চ্যানেলপরা আবার ফ্যাশন হয়েছে এটা আর্ট অন নিচিনা

ক্রিয়েটিভ আর্ট ডিপার্ট সো কিছু সেক্টর অফ ফ্যাশন ডিজাইনার্স আছে যোনে ক্রিয়েটিভ কাম করে ভাল পায় সো দে ডু অল দিস উরফিয়ে পেধি ঘুরি থাকে জাস্ট ফর পাব্লিসিটি এন্ড আই ফিল ইজ ডুইং

আমিও নিজৰ কাম কৰি আছোঁ একজাক ইণ্ডাষ্ট্ৰীয়ে কাম কৰি আছে কৰি থাকক সকলোৱে দাদা আৰু দুটামান প্ৰশ্ন আছে আপুনি ইমান বছৰে নৰ্থ ইষ্টত কৰিলে আৰু ত্ৰিছ বছৰ আই ফিলেটিছফাই টু অভিয়াছলি আই উইল চি য়েছ বাট গ্ৰোথ হিচাপে যোনটো গ্ৰোথ মই ভাবি ভাবোঁ কি মই দিল্লী পম্বেত কৰিব পাৰিলোঁ হয় সেইটো গ্ৰোথ যিমান মোৰ অসমে দিব পাৰিছে সেইটো সিমানেই মই পাইছোঁ নৰ্থ ইষ্টত মই যিমান দিব পাৰিছিলে সেইটোৱেই মই পাইছোঁ কিন্তু মই ভাবোঁ কি মই যদি মোৰ জন্ম দিল্লী বম্বেত হ'লে হয় মোৰ আৰু ভাল গ্ৰ'থ হ'লে হয় বিকজ কষ্ট চবতে কৰিব লাগে এভৰিৱেৰ ইউ গ' কষ্ট কৰিব লাগে কিন্তু মই এটা ভা বিহাইণ্ড এভৰিথিং মই যেতিয়া থাৰ্টি ইয়াৰ্ছৰ পিছত যাওঁ এতিয়া দেখোঁ মিডিলত দেখোঁ মই ভাবোঁ মই বহুত মানুহ লাইফ চেঞ্জ কৰিছোঁ বহুত মানুহক এটা চিনেমাত আনিছোঁ মডেলিং ইণ্ডাষ্ট্ৰিত আনিছোঁ তাৰপিছত বহুত ষ্টাৰ্ছ মই বনাইছোঁ ক'ব গ'লে বিকজ আই ফিল ডেটছ আ ভেৰি গুড এচিভমেণ্ট বিকজ এতিয়াও মোৰ মোৰ ডাঙৰ ডাঙৰ ষ্টুডেণ্টছবিলাক আহি মোৰ ভৰি আহে সেইটো কৰে আই ৰিয়েলি আই আই ফিল আই ইটছ আ দ'জ আৰ প্ৰাউড মুভমেণ্ট এণ্ড দে টেল এইটো নহয় ইহঁতৰ ল'ৰা ছোৱালীকো কয় মোৰ তাতে আহি ক্লাছ ল'ব কাৰণে চ' আই ফিল ডেট ইজ আ ছাকচেছ ফৰ মি এট দ্য এণ্ড অফ দ্য ডে' বাট আই কুড হেভ ডান মোৰ মানে প্ৰচণ্ড আপোনাৰ একাডেমি আছে আপোনাৰ ওচৰত যিসকলে ভাবে যে আহিব লাগে শিকিব লাগে মডলিং হওক ফেশ্বন হওক কিমান বছৰ বয়সৰ পৰা আহিব পাৰে আৰু কেনেকুৱা ধৰণৰ ষ্টুডেণ্টছ আহিব লাগে মই ভাবোঁ মই ভাবোঁ ষ্টুডেণ্টছ এনে সৰু ষ্টুডেণ্টছো আহে সৰু বাচ্ছাবিলাকো আহে শিকিবৰ কাৰণে ইহঁতৰ এডুকেশ্যনটো অলপ লাহে লাহে কৰি কৰাওঁ কিয় কি মডেলিং ইজ অল এবাউট মেইনটেইনিং ইয়ৰ পাৰ্চনেলিটি ইয়ৰ বডি এভৰিথিং আৰু যোনবোৰ কলেজৰ ষ্টুডেণ্টছ আহে মই হাইটবিলাক চাওঁ বিকজ হাইট ইজ ভেৰি ইম্পৰ্টেণ্ট ইন মডেলিং তুমি শ্বৰ্ট হাইট কৰি যোনে আহে আৰু বহুত মডেলিং শিকিব বিচাৰে মই সিহঁতক আগতেই কৈ দিওঁ কি তুমি এইটো লাইনত আহিছা তো তুমি প্ৰিণ্ট মডেলিং কৰিব পাৰিবা প্ৰিণ্ট মডিঙৰ মডেলিঙৰ লগত লাহে লাহে এক্টিঙত গুচি যাব পাৰিবা অ'কে অ'কে চ' আই টেল আইল টেল মানে মই আগতে অনেষ্টলি কৈ দিওঁ কিন্তু বেলেগ ইনষ্টিটিউট আছে নৰ্থ ইষ্টত যোনে যি যি পইচাৰ কাৰণে দে হেভ বিন টেকিং এণ্ড এক্সপ্লইটিং দ্য ইণ্ডাষ্ট্ৰি আৰু ষ্টুডেণ্টছৰ পৰা মই কি বিচাৰোঁ ইজ ডেডিকেচন মই দেখিছো যোনবোৰ ষ্টুডেণ্ট মোক বেছি কুৱেশ্যন কৰে যেনেকৈ ছাৰ এনেকুৱা কৰিলে কেনেকুৱা হ'ব এনেকুৱা কৰিলে কি হ'ব সেইটো কেনেকুৱা যাব লাগে সেইবোৰ ষ্টুডেণ্ট মই ন'টিচ কৰিলেও বহুত ৰাইজ কৰে আৰু যোনবোৰ আহে এনেই জাষ্ট ফৰ ইনষ্টাগ্ৰামত দিবৰ কাৰণে সেইবিলাক শিকি বাছ ইনষ্টাগ্ৰাম যেনেকৈ ৰীল এটাৰ পিছত এটা গুচি যায় এনেকুৱা ইহঁতৰ কেৰিয়াৰটো গুচি যায় ইনষ্টাগ্ৰাম মডেল ধেৰ ওলাইছে আজিকালি ইনষ্টাগ্ৰাম ডান্সৰ ইনষ্টাগ্ৰাম মডেল ইনষ্টাগ্ৰাম এক এনিৱে বেছি দীঘলীয়া নকৰো প্ৰচান্ত খুব ভাল লাগিল আপুনি অহাৰ কাৰণে বহুতখিনি কথা পাতিলো আৰু মই পাতিব পাৰিছো নাই নাজানো যিমানখিনি টাচ কৰিব পাৰিছো কাৰণ ফেশ্বনৰ লগত মই ইমান বেছি জড়িত নহয় আৰু মই জাষ্ট কাপোৰ পিন্ধিবহে জানো কিমান ভাল কাপোৰ পিন্ধিব লাগে ময়ো নাজানো চ' আপুনি কেতিয়াবা শিকাব মোক থেংক ইউ আপোনালোকেও পাৰে আহিব পাৰে প্ৰশান্তাৰ লগত কথা পাতিব পাৰে আপোনাৰ নাম্বাৰটো শ্বেয়াৰ কৰি দিম ন য় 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 য়েছ য়েছ আপোনাৰ এড্ৰেছ দি দিম তলত আপোনালোকে আহিব পাৰে চাব পাৰে অঁ ইয়াত অঁ আৰু এটা প্ৰশ্ন ইয়াত ভাল ভাল শ্ব' কোনে কৰি আছে

শো পাতে কল অটম নোটস সো এটু ভাল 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 জায়গা হয় ভাল নাইসলি অর্গানাইজ করে সো মানে ভাবু এইবর শো করিলে নিজকে মডেল মানুষ আহিব লাগে মডেলিংত এনেকা লগত আর মই কবলে পাহৰি যাব নালাগে মোর আৰু ভাল বন্ধু এজন আছে দীপঙ্কর কাশ্যপ তেখেতো ভাল মুভি চুভি বনায় চ হি অলসো হ্যাজ গাইডেড মেনি ইয়ার্স ইন দিছ ইন্ডাস্ট্রি চ আই ফিল পৰা এটা প্লেটফৰ্মৰ পৰা এইটো ইন্ডাস্ট্রি আগবাঢ়িব লাগে আর তেতিয়াই আর যি টি কণ্টেষ্ট জইন কৰিব নালাগে আৰু ফাইনেলি মই এটু কম কি অর্গেনাইজেশন যার কাম করি আছে ইহতর ওয়েবসাইট চাব ওয়েবসাইট আছে কি নয় ইহতর গুগল করি নাম সাব কি গুগল করলে ইহতর নামটো লাই কি তার পিছত ইহত চেক করিব ই লাইফত কি কাম কৰিছে আপনি যে এটু কন্টেস আপনার লোরা দি আছে কেউ কি ইহতর লালী দিয়া মানে এইটো নিজৰ কেৰিয়াৰটো ৱেষ্ট ওয়েস্ট করা ভাবোঁ ভাবু। তো যি কণ্টেষ্টত লরাসলিক লৰা ছোৱালীক নিদিব বেকগ্ৰাউণ্ড চেক কৰিব ওয়েবসাইট চেক কৰিব যোনে নিজে স্ট্রাগল কৰি আছে ই আপনার লৰা ছোৱালীক কি বনায় দিব একো বনাব নোৱাৰে সো আই ফিল পেৰেণ্টছবিলাক অলপ চাই চিন্তা লৰা ছোৱালীক ভাল প্লেটফৰ্মৰ পৰা আগবঢ়াই লব লাগে এইটো এইটো ইণ্ডাষ্ট্ৰীত তেতিয়াই ইণ্ডাষ্ট্ৰীটো এটা আমাৰ আকো ভাল এটা ইণ্ডাষ্ট্ৰী হব আপোনাৰ কাপোৰ কোনে কোনে পিন্ধে অসমৰ আমাৰ কাপোৰ এনেইতো মই কব গলে ভেৰি ভেৰি গুড কোয়েশন এতিয়া মেইনলি আই এম নট ভেৰি মাছ ইন টু ডিজাইনিং কিন্তু কাপোৰ চব এক্ট্ৰেছবিলাকেই পিন্ধিছে লাইক এভৰি অল দ্য একট্ৰেছ হেজ মন আই ৰিম্পী দাসক লৈ বৰঘা নিশ্চিতা উৎপল উৎপল ত লাষ্ট ছয় মাহ আগতে মোৰ এটা আমাৰ শ্বুট এটা ভাল ধুনীয়া শ্বুট হৈছিল উৎপল দাসৰ কথা কৈছোঁ ছ' ভেৰী চুন আই আই উউড লাভ টু ৱৰ্ক উইথ ৰবি শৰ্মা বিকজ আই ফিল হিজ ভেৰি মানে মেইনটেইন কৰি ৰাখিছে তেখেতে এণ্ড হি ইজ লাইক এ ফেশ্বন ফিগাৰ আৰু মই এইটোও ক'ব বিচাৰিছোঁ তেখেতে এটা মডেল আসতে পারে আর যাব আই ফিলুকিং গুড গিভিং ইউর বেস্ট তো কিয় নহয় আই ফিল এইটো নহয় কি মডেলিং করলে লাগে করবেন অত যাব না আই ডোন্ট থিংক সো ইয়েস ইউ শুড বিকজ ইটস অল গ্ল্যামার ইন্ডাস্ট্রি ইয়েস থ্যাংক ইউ ধন্যবাদ খুব বেছি ভাল লাগিলে আৰু এয়া আছিল প্ৰশান্ত ঘোষ ডাঙৰীয়া নামেই যাৰ পৰিচয় অসমৰ ফেশ্বন ইণ্ডাষ্ট্ৰীত তেখেতৰ এটা খুব সুকীয়া নাম আছে ত্ৰিছ বছৰ হ'ল তেখেতৰ অসমৰ ছবি জগত ফেশ্বন ইণ্ডাষ্ট্ৰিত জড়িত হৈ নৰ্থ ইষ্টৰ পৰা ইণ্ডিয়াৰ বিভিন্ন প্ৰান্তত ভাৰতবৰ্ষৰ লগতে বিশ্বৰ বিভিন্ন দেশত গৈ তেখেতে অসমীয়া কালচাৰ অসমীয়া সাজপাৰ তুলি ধৰিছে গতিকে আজি তেখেত আহিলে বহিলোঁ আমি একেলগে কথা পাতিলোঁ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ